কি নাম আপোনাৰ? চন্দ্ৰ সিং। চন্দ্ৰ সিং ক'ত ঘৰ আপোনাৰ? হাউলি জলজলি। কি কাম কৰে আপুনি? মই ইয়াত আগতে তেল ডিপুত আছিলোঁ, তেল ডিপু বন্ধ হৈ গৈছে। এতিয়া নকল? নকল মানে এইটো স্পিলিপটো দেয় একজনে, সেইটো মাল বনাই লৈ যায়। কিমান দিনত চলি আছে? দুইমাহ মানে হ'ল। দুইমাহ হ'ল? ক'ত ক'ত গৈছে মালটো? মালটো তাহোন লৈ যায়। ক'ত ক'ত তাহোন লৈ যায়? ক'ত ক'ত বা দেয় তাহোন? দে টাং মানে মিজানো তাহোন, তাহোনে বস্তুটো তাহোনে দিয়ে। তো আপনার হে কি কয়ে কোট কোট বিক্রি করে? কোট কোট তাহোনে কব পারবো।
এই লেবেলিং ক'ৰ পৰা আনিবা? অঁ তাহোঁতে দি যায় লেবেলটো কাই দি যায় আমি জানো। অঁ হয়, আজি আমি বৰপেটা সদৰ আবকাৰী বিভাগ, মই আৰু মোৰ সহপৰিদৰ্শক প্ৰশান্ত পাঠকৰ নেতৃত্বত আজি আমি হাউলীৰ বজাৰৰ ওচৰত জলজলি নামৰ গাঁও এখনত নকল সুৰা প্ৰস্তুতকাৰী এজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হওঁ। তেখেতৰ নাম চন্দ্ৰশীল, আৰু তেখেতৰ তাত আমি অবৈধ নকল বিলাতী সুৰা মানে প্ৰস্তুত কৰা কিছুমান কেমিকেল প্লাছ সাফৰ আৰু লগত কিছুমান লেবেলো আমি পাওঁ। এতিয়া আমাৰ তদন্ত চলি আছে তেখেতৰ লগত আৰু কাৰ কাৰ মানে নেক্সাছ আছে বা কাৰ কাৰ লগত তেখেতৰ সম্পৰ্ক, এইবিলাক আমি তদন্ত চলাই আছোঁ। ফাৰ্দাৰ আমি আপোনালোকক জনাম। এনে আমাৰ ইনপুট আছিলে এইটো যে তেখেতে এইটো আজি এমাহ দুমাহ ধৰি এইটো চলাই আছে, ইনপুট আছিলে, আমি তাত মানুহ লগাই থৈছিলোঁ। আজি আৰু আমি সেইকাৰণে ৰাতিপুৱা আমি অভিযানটো চলাই তেখেতক আমি হাতেলোতে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হওঁ। সেইটো ক'ত যায় এতিয়া আমি তেখেতৰ পৰা আমি ল'ম ষ্টেটমেণ্ট ল'ম।